মই সকলোকে অসমীয়া নৱবৰ্ষ তথা ৰঙালী বিহুৰ হিয়া ভৰা শুভেচ্ছা জনালোঁ। লগতে আজি মোৰ ভিডিঅ'টো মই আৰম্ভ কৰিলোঁ। ঢোল অসমীয়া এক পবিত্ৰ দেৱবাদ্য স্বৰূপ। ঢোল শব্দৰ মূল সংস্কৃত ঢোল পুলিংগ শব্দৰ পৰা আহিছে। অসমৰ বিভিন্ন জনগোষ্ঠীয়ে বেলেগ বেলেগ ধৰণৰ ঢোল ব্যৱহাৰ কৰে। পুৰণি কঁঠাল গছৰ মাটিৰ পৰা 15 ফুটমান ওপৰৰ অংশ ঢোলৰ বাবে উপযুক্ত। ডাকৰ বচনত উল্লেখ আছে 12 হাতে ঢোল 13 হাতে খোল। অসমৰ বিভিন্ন জনগোষ্ঠীয়ে বেলেগ বেলেগ ধৰণৰ ঢোল ব্যৱহাৰ কৰে। এই ঢোলবিলাকৰ মূল নিৰ্মাণ প্ৰক্ৰিয়া একে হ'লেও আকাৰ বাদন আৰু ব্যৱহাৰৰ ক্ষেত্ৰত অনেক প্ৰভাৱ দেখা যায়। বিহু ঢোল বা পাৰ্টি ঢোল আৰু ওজা ঢোল। বিহু নৃত্য আৰু গীতৰ লগত সংগত কৰা সৰু আকৃতিৰ ঢোল। ওজা ঢোলৰ আকৃতি আৰু নিৰ্মাণ প্ৰণালী বিহু ঢোলৰ দৰে, কিন্তু ই বিহু ঢোলতকৈ সামান্য ডাঙৰ। ঢুলীয়া ওজা একক বাদ্য হিচাপে এই ঢোল বজায়। ঢোলৰ ওজাসকলে বিভিন্ন জীৱ-জন্তু, চৰাই, যন্ত্ৰ পাতি আদিৰ মাত এই ঢোলত ফুটাই তুলিব পাৰে বাবে ইয়াকে কোৱা হয় ঢোল বুলি। খ্ৰাম আৰু হাম। অসমৰ ডিমাচা আৰু তিৱাসকলে ব্যৱহাৰ কৰা ঢোলৰ নাম হ'ল খ্ৰাম। আনহাতে বড়ো আৰু ৰাভাসকলে বজোৱা দীঘলীয়া আকৃতিৰ ঢোলটোক খাম বুলি কোৱা হয়। খ্ৰাম আৰু খাম আকৃতি প্ৰায় অনুৰূপ হোৱাৰ বাবে এই দুটাকে একে শিতানত ৰখা হৈছে। খ্ৰাম সাধাৰণতে ধৰ্মীয় উপলক্ষতে বজোৱা হয়। ঢেপা ঢোল। অসমৰ দৰং, মঙলদৈৰ ফালে ঢেপা ঢুলীয়া অনুষ্ঠান ব্যৱহাৰ হোৱা এই ঢোলৰ নিৰ্মাণ প্ৰণালী আদি বজোৱাৰ কৌশল সম্পূৰ্ণ পৃথক। ছাগলীৰ ছালৰে দুতৰপীয়া চোৱা দীঘলীয়া আকৃতিৰ এই ঢোলৰ মাজত পানী ভৰাই বজোৱা হয়। ঢেপা ঢুলীয়া অনুষ্ঠান নৃত্য গীতৰ সমাহাৰেৰে এক স্বয়ংসম্পূৰ্ণ আমোদজনক পৰিৱেশ। জয় ঢোল। বৃহৎ আকাৰৰ আৰু ডাঙৰ শব্দ কৰা ঢোল সাধাৰণতে দেওধনী নৃত্যৰ লগত সংগত কৰা হয়। দৰং, মঙলদৈৰ ফালে জয় ঢুলীয়া নামৰ অনুষ্ঠানত আৰু লগতে মনসভা, মাৰে পূজাত এককভাৱে জয় ঢোল বজোৱা হয়। মাদল। মাদল অসমৰ চাহ জনগোষ্ঠীৰ লোকে ঝুমুৰ গীতৰ লগত ব্যৱহাৰ কৰা ঢোল। অসমৰ বাদে ভাৰতৰ বিভিন্ন জনগোষ্ঠীৰ মাজত মাদলৰ ব্যৱহাৰ দেখা যায়। বৰঢোল। অসমৰ ঢোলবিলাকৰ মাজত বৰঢোলে আটাইতকৈ আকাৰত ডাঙৰ, প্ৰায় 1.5 মিটাৰমান দৈৰ্ঘ্যৰ বৰঢোল। দুই মূৰৰ ব্যাস 0.5 মিটাৰৰ পৰা 1 মিটাৰ মানলৈকে হোৱা দেখা যায়। ইয়াৰ এটা মূৰ হাতেৰে আৰু আনটো মূৰ এডাল ভাঁজ থকা মাৰিৰে কোবাই বজায়। দৰং, মঙলদৈ আৰু কামৰূপৰ পৰম্পৰাগত নৃত্য গীত অভিনয়েৰে সম্পৃক্ত বৰঢুলীয়া অনুষ্ঠান অতি আকৰ্ষণীয়। পুতলা নাচতো বৰঢোল বজোৱা হয়। কবি ঢোল। গোৱালপাৰা লোকগীতৰ লগত ব্যৱহাৰ কৰা বহল মুখৰ মাৰিৰে কোবাই